দশম শ্রেণীর ইংরাজি পাঠ্যপুথির আমান্দা শীর্ষক কবিতাটি কবি রবিন ক্লেনর দ্বারা রচিত। কবিতাটোত কবিয়ে আমান্দা নামৰ এজনী সৰু ছোৱালীৰ বিষয়ে উল্লেখ কৰে। কবিয়ে আমান্দাৰ কল্পনা, অসাধাৰণ সপোন, মেজাজী স্বভাৱ আৰু আচৰণবোৰ নিয়ন্ত্ৰণ কৰিবলৈ তাইৰ পিতৃ মাতৃৰ দ্বাৰা কৰা চেষ্টা আৰু পৰামৰ্শৰ বিষয়ে বৰ্ণনা কৰে। নমস্কাৰ, মই দিগন্ত। আজি মই এই ভিডিঅ'টোত আমান্দা কবিতাটোৰ সাৰাংশ অসমীয়াত আলোচনা কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে তোমালোকলৈ এটা অনুৰোধ, ভিডিঅ'টো চাই যদি সন্তুষ্ট হোৱা লাইক এটা কৰি দিবা আৰু আগন্তুক ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'বা। প্ৰথমতে কবিতাটোৰ কেন্দ্ৰীয় ধাৰণাৰ বিষয়ে চমুকৈ আলোচনা কৰিম। আমান্দা কবিতাটোৰ কেন্দ্ৰীয় ধাৰণাটো হ'ল এজনী সৰু ছোৱালীৰ লালন পালনৰ সৈতে সম্পৰ্কিত। কবিতাটোৱে এটা সৰু শিশুৱে সন্মুখীন হোৱা সংগ্ৰামৰ ওপৰত আলোকপাত কৰে। কবিয়ে এটা গুৰুত্বপূৰ্ণ বিষয় আৰু বাৰ্তা প্ৰদান কৰাৰ প্ৰয়াস কৰে যে শিশু এটাক কেতিয়াও স্বাধীনতা আৰু কল্পনাৰ স্থানৰ পৰা বঞ্চিত কৰিব নালাগে। পিতৃ মাতৃসকলে তেওঁলোকৰ সন্তানৰ সঠিক লালন পালনৰ বাবে দায়বদ্ধ, কিন্তু একে সময়তে শিশু এটাক আবদ্ধ অনুভৱ কৰাব নালাগে। তেওঁলোকৰ কল্পনাক স্থান দিয়া উচিত আৰু স্বাধীনতা হ্ৰাস কৰিব নালাগে। নিৰন্তৰ বিৰক্তিয়ে শিশু এটাক মেজাজী আৰু বিচলিত কৰিব পাৰে আৰু কেতিয়াবা ইয়াৰ ফলত সমস্যাও হ'ব পাৰে। বলা এতিয়া সাৰাংশখিনি আলোচনা কৰোঁ। কবিতাটোত আমান্দা নামৰ এজনী ছোৱালী আৰু তাইৰ মাক দেউতাকৰ মাজৰ কথোপকথন বৰ্ণনা কৰা হৈছে। সম্ভৱতঃ তাইৰ মাক, যি তাইৰ আচৰণৰ বাবে তাইক নিয়ন্ত্ৰণ কৰে। মাকে প্ৰথমে আমান্দাক তাইৰ নখ কামোৰাৰ বাবে আৰু চিধাকৈ নবহাৰ বাবে আঙুলিয়াই দিয়ে। মাকে তাইক কাণ বেঁকা কৰি অতি অলপভাৱে বহাৰ বাবেও সোঁৱৰাই দিয়ে। তাৰপিছত আমান্দাই নিজকে এগৰাকী জলপৰী হিচাপে কল্পনা কৰে, যি সুন্দৰ, শান্ত, বিশাল সাগৰত আৰামদায়ক জীৱন যাপন কৰে। এইবাৰ মাকে আমান্দাক তাইৰ গৃহকাৰ্য কৰিছেনে নাই প্ৰশ্ন কৰে। লগতে তাইক তাইৰ কোঠা আৰু জোতা পৰিষ্কাৰ কৰিবলৈ সোঁৱৰাই দিয়ে। মাক দেউতাকৰ দ্বাৰা কৰা নিৰন্তৰ নিয়ন্ত্ৰণত থকাৰ বাবে অতিষ্ঠ হৈ আমান্দাই নিজকে অনাথ বুলি কল্পনা কৰে। আমান্দাই ভাবে যে তাই গলিয়ে গলিয়ে ঘূৰি ফুৰিব। তাই তাইৰ খালী ভৰিৰে কোমল ধূলি আৰু বালিৰ আৰ্হি প্ৰস্তুত কৰি শান্তিপূৰ্ণ জীৱন আৰু স্বাধীনতা উপভোগ কৰিব। তাৰপিছত মাকে আমান্দাক অত্যাধিক চকলেট নাখাবলৈ নিৰ্দেশ দিয়ে। লগতে তাইক তাইৰ শালমইনাৰ কথা মনত কৰাই দিয়ে আৰু মাকৰ চকুত চকু ৰাখি কথা ক'বলৈ কয়। তেতিয়া আমান্দাই ৰাপুঞ্জেল হোৱাৰ কথা ভাবে। ৰাপুঞ্জেল হ'ল দীঘল সোণালী চুলি থকা এটা পৰীৰ চৰিত্ৰ। আমান্দাই ৰাপুঞ্জেলৰ দৰে এটা ওখ টাৱাৰত অকলে বাস কৰিব বিচাৰে, কিয়নো তাই ভাবে যে তাত তাইৰ জীৱনটো বৰ শান্তিপূৰ্ণ হ'ব। অৱশেষত মাকে তাইক মেজাজী হোৱা বন্ধ কৰিবলৈ কয়, কিয়নো আনে ভাবিব পাৰে যে মাকে ছোৱালীজনীক হাৰাশাস্তি কৰি আছে। সাৰাংশ আলোচনা কৰিলোঁ। আশা কৰিছোঁ তোমালোকে বুজি পালা। বুজাত কিবা অসুবিধা হ'লে কমেণ্ট কৰি সুধিবা। যদি শাৰী অনুসৰে ব্যাখ্যা আৰু প্ৰশ্নোত্তৰ আলোচনা কৰি ভিডিঅ' বনাব লাগে ক'বা। এই ভিডিঅ'টো ইমানতে এৰিছোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।